নমস্কাৰ, মই কাশ্মীৰে আপোনালোকক দেৱালী সেৱাভ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো আজি কেইটামান কমেডি ভিডিঅ'ৰ জৰিয়তে আমাৰ ভিডিঅ'টি আগবঢ়াই লৈ যাম, তেনেহ'লে ভিডিঅ'টো চাই যাওক। আজি বহুদিনৰ পাছত ভাবিলোঁ কিবা বনাওঁ বুলি, আৰু তাৰ কাৰণে এয়া আঠা এটা আৰু কম্পাছ এডাল, তাৰপিছত এয়া কালাৰ, আৰু কালাৰ কৰিবৰ কাৰণে বাছ আৰু বটল লৈ লৈছোঁ। আৰু এতিয়া কি কৰোঁ আপোনাক দেখাই যাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব। আৰু এতিয়া ফাৰ্ষ্ট অফ অল আমি বটলটো ল'ম, আৰু বটলটোৰ ওপৰত যিখন কাগজ থাকে সেইখন এৰাই ল'ম। চ' মই এনেকুৱা বটল লৈছোঁ, আপোনালোকে যদি বিচাৰে বেলেগ কিবা বটল ল'বও পাৰে। আৰু বলকচোন, আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম, কেনেকুৱা হয় নাজানো, বাট ট্ৰাই কৰিম। দেৱালী যিহেতু, অলপ পোহৰ কৰিবৰ কাৰণে চেষ্টা কৰিম নিজৰ ক্ৰিয়েটিভিটি ইউজ কৰি। চ' তাৰ কাৰণে আমি ফাৰ্ষ্টতে ইয়াৰ লাফ লাফকৈ কাটি ল'ম, আৰু কাটিবৰ কাৰণে প্ৰথমে ইয়াতে আঁকি ল'ম। আৰু এয়া চাওকচোন, মই এডালৰ সৈতে আঁকি আছোঁ আৰু গোটেই ওপৰতে আঁকি ল'ম, যাতে আমি কাটোতে সুবিধা হয়। চ' আমি আঁকিলোঁ, আঁকা হোৱাৰ পাছত আমি এতিয়া কাটিম, কিন্তু তাৰ আগতে মই আপোনালোকক এবাৰ দেখাই লওঁ। এয়া চাওক, দেখিছেনে আপোনালোকে? মই এটা আঁকিলোঁ আৰু এতিয়া বাকীকেইটাও আঁকি ল'ম। তেনেকৈ আঁকি হোৱাৰ পিছত আমি এনেকৈ কাটি ল'লোঁ, আৰু কাটি লোৱাৰ পাছত এতিয়া আমি কি কৰোঁ আপোনালোকক দেখাই যাম, গতিকে ভিডিঅ'টি আগলৈকে চাই যাওক। চ' কাটি হোৱাৰ পাছত আপোনালোকক দেখাম কি কৰিছোঁ, কিন্তু কেনেকৈ কাটিলোঁ আপোনাক দেখাই আছোঁ। চাওকচোন, ওচৰৰ পৰা ভালকৈ দেখাই দিছোঁ, ধৰিব পাৰিছেনে? নিশ্চয় ধৰিব পাৰিছে। আৰু এতিয়া এইকেইটা কি কৰোঁ দেখাম বাৰু। ভাবিলোঁ যে ভালদৰে ধৰিবৰ পাৰিবৰ কাৰণে মই এনেকৈ ক'লা মাৰ্কা পেইন দি এনেকৈ আঁকি দিলোঁ ছাইডত। চাওকচোন, এতিয়া আপোনালোকে চাগে বহুত ধুনীয়াকৈ ধৰিব পাৰিছে, নহয় জানো? এতিয়া আমি গোটেই বটলটো ব্লেক কালাৰ কৰি দিম। আপোনালোকে যদি বেলেগ কালাৰ কৰিব বিচাৰে কৰিব পাৰে, কিন্তু মই ভাবিলোঁ যে ব্লেক কালাৰ কৰোঁ, গতিকে ব্লেক কালাৰ মোৰ হাতত যিহেতু আছিলে মই ব্লেক কালাৰেই কৰি দিলোঁ। আৰু এয়া চাওক অভাৰঅল লুকছ। আৰু আপোনালোকে দেখিছে মই ভালকৈ আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া অলপ সময় এনেকৈ শুকোৱাৰ পাছত মই এতিয়া এই লাইটখিনি সুমুৱাই দিম। এইখিনি দেখিছেনে? এয়া মই অফলাইনৰ পৰা কিনিছিলোঁ, অনলাইনৰ পৰা কিনা নাই। আৰু এয়া আপোনালোকে ইলেক্ট্ৰনিক দোকানত গ'লে পাবই। চ' এইখিনি এতিয়া সুমুৱাই দিম। চাওকচোন, হাতত কালাৰ লাগি কৰি অৱস্থা নাই, যিহেতু ইয়াতে কালাৰ কৰাৰ পিছত মই চুই দিছিলোঁ আৰু এই কালাৰটো পটককৈ ধুলে নাযায়। চাওক, এতিয়া মই এনেকৈ লগাই দিম। চাওকচোন, লাইটখিনি এনেকৈ লগাই দিলোঁ। চাওকচোন, দেখি কেনেকুৱা লাগিছে বাৰু, ভাল লাগিছেনে? কেনেকুৱা লাগিছে মোক কমেণ্ট বক্সৰ জৰিয়তে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু একেই ইজি পদ্ধতি হয়, আপোনালোকে নিজেও ট্ৰাই কৰি চাব পাৰে। চ' মই ট্ৰাই কৰি চালোঁ। সেয়া আৰু, দেৱালী যিহেতু পোহৰৰ উৎসৱ হয়, গতিকে লাইট লাগিব, আৰু তাৰ কাৰণে মই ভাবিলোঁ কিবা এটা কৰোঁ ইউনিক, সেইবাবে এইটো কৰিলোঁ। আৰু এতিয়া সন্ধিয়া প্ৰায় 5:30 বাজিল, আৰু আমি এনেকৈ বন্তি লগালোঁ, আমাৰ ঘৰটো অলপ এনেকৈ সজালোঁ, যিহেতু দেৱালী বুলি ক'লে চাৰিওফালে কেৱল পোহৰ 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 হৈ পৰে। আৰু তাৰে কিছু মুহূৰ্ত আপোনালোকক দেখাম। এয়া ঘৰৰ ফ্ৰণ্টত কলপুলি লগাইছে আৰু তাতে এনেকৈ বন্তি দিয়া হৈছে। আপোনালোকে কেনেকৈ দেৱালী উদযাপন কৰিলে মোক কমেণ্ট কৰি জনাবৰ কাৰণে নাপাহৰিব। আৰু মই আপোনালোকক অলপ দেখাবৰ কাৰণে চেষ্টা কৰিম আমাৰ গাঁওখনত। বেছি দূৰ নাযাওঁ যিহেতু মই বমলৈ বহুত ভয় কৰোঁ আৰু গাত মাৰি দিয়ে বুলি ভয় লাগে। অকণমান দেখাম বাৰু। এয়া চাওকচোন, গাঁৱৰ চবতেই কেৱল পোহৰ পোহৰ পোহৰ, বহুত ধুনীয়া লাগিছে। দেৱালীৰ দৰে যদি সদায় পোহৰ হৈ থাকে সঁচাই বহুতেই ভাল লাগিব। এয়া আপোনালোকক অলপ অলপ দেখাই দিলোঁ, আপোনালোকে কেনেকৈ দেৱালী উদযাপন কৰিছে মোক কমেণ্টৰ জৰিয়তে জনাব নাপাহৰিব। এয়া চাওকচোন, কিমান ধুনীয়া লাগিছে নহয়নে? Thank you.